Hello aspirants, and let's talk about the carbon border adjustment tax. Now, it is a tax, but kuna propose korise paru. A tax to propose korise by the European Union. According to this tax, jodi a non-European Union producer ekhone eta product banai, and if the product does not meet the already set climatic standards, তেতিয়া হলে সেই প্ৰডাক্টৰ ওপৰত এটা ট্যাক্স ইম্পোজ কৰা হ'ব আৰু এই ট্যাক্সটো ডিপেন্ড কৰিব অন দি কাৰ্বন এমিশন ইন দ্য প্ৰডাকশন অফ দ্যাট প্ৰডাক্ট আৰু এই ট্যাক্সটো বাৰু কিয় ইম্পৰ্টেন্ট হয় এই কাৰণে ইম্পৰ্টেন্ট হয় বিকজ দিস ট্যাক্স ইজ গোইং টু পুট আ চেক অন দ্য কাৰ্বন এমিশন সো দিস ইজ অল এবাউট দ্য ট্যাক্স লগতে আৰু এটা কথা কৈ থওঁ যে কম্পিটিশন কেৰিয়াৰ এটা ক্ৰেশ কোৰ্স লৈ আহিছে যাৰ ক্লাसेस অলৰেডি ষ্টাৰ্ট হৈছে বাট আপোনালোকে এতিয়াও জয়েন কৰিব পাৰে আমাৰ অফিচিয়েল কন্টেক্ট নম্বৰত কল কৰি পেলাই নহলে এই ভিডিওটোৰ তলত এটা কমেন্ট এৰি পেলাই লগতে ইফ ইউ ইউজ মাই কোড ওভাৰ হিয়াৰ দেন আমাৰ ক্লাছৰুম আৰু অনলাইন গাইডেন্স প্ৰগ্ৰামত এটা এডিশনাল ডিসকাউন্ট পাব So that is all for today. For more information, please stay tuned.